যেহেতু এয়া ভোগালীৰ সময় আৰু ভোগৰ সামগ্ৰী এটা উপস্থিত পৰিছে বজাৰে সমাৰে গাঁৱে ভূঁয়ে বৰ্তমান মই উপস্থিত আছোঁ লক্ষীমপুৰ জিলাৰ ত্যাগক্ষেত্ৰত লক্ষীমপুৰ নগৰৰ মাজমজিয়াত থকা ত্যাগক্ষেত্ৰত উপস্থিত আছোঁ আৰু ত্যাগক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে এক বিশেষ ব্যৱস্থা কৰিছে নগৰীয়া যিসকল অসমীয়া আছে এই ভোগৰ দিনত তেওঁলোকৰ ওচৰলৈ ভোগৰ সামগ্ৰীসমূহ লৈ যোৱাৰ ক্ষেত্ৰত মই দেখুৱাই আছোঁ বিপণী চাওক এনেকুৱা ধৰণৰ যথেষ্ট সংখ্যক বিপণী এই ভোগালীৰ প্ৰাক মুহূৰ্তত ইয়াত তিনিদিনৰ কাৰণে স্থাপন কৰা হৈছে আৰু ইয়াতে দেখিবলৈ পাইছে যে চাহপাতৰ পৰা আৰম্ভ কৰি লাড়ু চাউল এইটো হ'ল ব্লেক ৰাইচ অসমত উৎপাদিত বিশেষভাৱে সমাদৃত যথেষ্ট ভাৰতজুৰি সমাদৃত এয়া নাৰিকলৰ লাড়ু ইয়াত আছে পিঠা বিভিন্ন তৰহৰ সুস্বাদু পিঠা হয়তো আমাৰ দৰ্শকসকলে গম পাইছে যে লখিমপুৰৰ ভোগালীৰ মেলাখন এতিয়া কেনেকুৱা হ'ব আৰু গোটেইখিনি ক'ব লাগিব এটা কথা কোনো ধৰণৰ ইয়াত চালানী বা বহিৰাজ্যৰ পৰা অহা সামগ্ৰী নহয় গোটেইখিনি থলুৱা উৎপাদিত লখিমপুৰৰ পথাৰত উৎপাদিত ধানৰ পৰা প্ৰস্তুত কৰা পিঠাগুড়িৰ পৰা ধৰি লৈ চাউল সম্পূৰ্ণ আছে আৰু ইয়াত দৈও দেখিবলৈ পোৱা গৈছে চুঙা দৈ চুঙাত থকা দৈ বুলি ক'লে সাধাৰণতে যিসকল ভোক খাই ভাল পায় ভোক কৰি ভাল পায় তেওঁলোকৰ জিভাৰ পানী ওলাব বাইদেউ কোনটো ব্লকৰ পৰা আহিছে আপোনালোক আমাৰ ইয়াত আছে নাৰিকলৰ লাড়ু মুড়ি লাড়ু পিঠা তাৰপৰা চাউল তাৰপৰা আচাৰ এইখিনি আমাৰ এছ এছ জি মেম্বাৰে বনাইছে গাঁৱৰে হয় আৰু গামোচা যোৰ কাপোৰ বোৱা এইবিলাক অনা হৈছে মানে মাঘ বিহুত এতিয়া আৰু ভোগৰ সামগ্ৰী বিচাৰি ঢেঁকী খালে যাব নালাগে আপোনালোকৰ দোকানলৈ আহিলে হৈ যাব নহয় জানো হয় দামবিলাক কেনেকুৱা অকণ শুনিছো এই মুড়ি লাড়ুত আমাৰ 10 টকা এইবোৰ 20 টকা নাৰিকলৰ লাড়ু তাৰপিছতে এয়া আমাৰ সান্নাগুৰি 40 টকা জহা চাউল মানে কিনিব পাৰি একেবাৰে বৰ বেছি দাম নহয় সস্তা দাম হয় মই সমগ্ৰ বজাৰখন দেখুৱাবলৈ এই মেলাখন দেখুৱাবলৈ যত্ন কৰি মোৰ সহযোগী আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ মই পুনৰ কৈছোঁ যে কেৱল খাদ্য সামগ্ৰীয়ে নহয় ইয়াত বস্ত্ৰৰো উভৈনদী থলুৱা বস্ত্ৰ উভৈনদী মই ইয়াত গ্ৰাহক আছে যিসকল বিক্ৰেতা আছে সকলোৰে লগত কথা পাতিবলৈ যত্ন কৰিম আৰু এখন বিপণীৰ সন্মুখত মই উপস্থিত হৈছোঁহি বাইদেউ আপোনালোক ক'ৰ পৰা আহিছে আমি কৰুণাবৈ ব্লকৰ পৰা কৰুণাবৈ ব্লকৰ পৰা কি কি আছে আপোনালোকৰ বিপণীত অমৃত বুলি এটা বস্তু দেখিছোঁ এইটো কি আছে আমাৰ এইটো নাৰিকলৰ লাড়ু হয় এয়া আমাৰ মিঠা আচাৰ জলফাই কৰদৈ নহৰু আচাৰ আৰু আমাৰ নিজৰ ব্ৰেণ্ডৰ আমাৰ কৰুণাবৈ ধূপকাঠি লগতে আমাৰ নিজৰ প্ৰডাকশ্যনৰ কেইবাটাও হেলনুমৰ পৰা আমি কালেক্ট কৰিছোঁ আমাৰ নিজৰ ব্ৰেণ্ডৰ আমাৰ এই অসমী লগত দিয়ে পেলাই আমাৰ গামোচা এয়া লগতে আমাৰ বেকাৰী আছে আৰু আমাৰ এছ এ জি সদস্যা প্ৰস্তুত কৰা এয়া খাৰলি মই সমগ্ৰ পৰিৱেশটো বিপণীখন দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ যে অমৃত ব্ৰেণ্ড অমৃত আচলতে ক'বলৈ গ'লে অসমৰ পৰা যিসকল অসমৰ তাহানিতে ক'বলৈ গ'লে যে পাকঘৰতে আবদ্ধ থকা মহিলাই এতিয়া এটা এটা ব্ৰেণ্ড সৃষ্টি কৰিবলৈ ব্ৰেণ্ড বজাৰলৈ উলিয়াই দিবলৈ সক্ষম হৈছে আৰু গোটেইখিনি সক্ষম হৈছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান লখিমপুৰৰ দ্বাৰা এই পদক্ষেপ গ্ৰহণ কৰা হৈছে এইটো কলপাতত যে বান্ধি থৈছে কি খাৰলি নহয় জানো নিতান্ত শুভকামনা জনালোঁ ভাল হওক আপোনালোকৰ ব্যৱসায় মই ইয়াত যিসকল আয়োজক আছে তেওঁলোকৰ লগতো কথা পাতিম মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথম যে দেখিছোঁ সুন্দৰ এক আয়োজন প্ৰথমবাৰৰ কাৰণে লখিমপুৰত হৈছে নেকি প্ৰথমবাৰৰ কাৰণে নহয় আগতেও হৈছে এইবাৰ কেইদিনমানৰ আগতীয়াকৈ হ'ল বিহুৰ মানে প্ৰায় 6-7 দিনৰ আগত হৈছে আজিৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব লখিমপুৰৰ সকলো ৰাইজে বিহুৰ উপলক্ষে যিমানখিনি পিঠা পনা সাজ পোছাক প্ৰয়োজন হয় অসমীয়া এই সকলোখিনি ইয়াতে উপলব্ধ হ'ব আৰু তেওঁলোকে খুব কম দামত ইয়াৰ পৰা কিনিব পাৰিব আমাৰ 9টা ব্লকৰ 30টা আত্মসহায়ক গোটৰ দ্বাৰা ইয়াতে 30খন দোকান বিপণী খোলা হৈছে আৰু এই বিপণীৰ পৰা যিটো আমি চুঙা চাউল যিটো আমি দৈ চুঙাৰ দৈ মানে অসমীয়া জলপান অসমীয়া জলপান সকলোখিনি ইয়াতে উপলব্ধ হ'ব নিতান্ত মই আৰু আছে আয়োজক কথা পতা যত্ন কৰিম মানে আপোনাৰ ওচৰলৈ আহিছোঁ যে চাওক তাহানিতে আমি ভোগালী বিহু বুলি ক'লে সাধাৰণতে বহুদিন আমি জুহালতে হওক বা ঢেঁকীশালত আবদ্ধ থাকিবলগীয়া হয় কাৰণ জহা জলপান প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ কথা আছে আৰু সেইখিনি কাৰণে নগৰীয়া যিসকল অসমীয়া লোক আছে তেওঁলোকৰ বহুত অসুবিধা হয় এইবাৰ একেবাৰে কথাটো চমু হৈ গ'ল আপোনালোকে বজাৰত পোৱা মানে পইচা আৰু মোনা এটা লৈ আহিলে হৈ যাব নিশ্চয় হয় সেইটো এটা কথা লগতে আমাৰ কি একেবাৰে থলুৱা বস্তু পাব মহিলাসকলে গাঁৱত কৰা বস্তু পাব আৰু ধৰক ময়ো গাঁৱৰ কিন্তু আজি চাকৰিসূত্ৰে মই এতিয়া ধৰক বিহুৰ যোগ আয়োজন মই নিজেও কৰিব নোৱাৰোঁ গতিকে যিসকল চাকৰিয়াল লগতে যিসকল নগৰত আছে যিসকলৰ এটা ঢেঁকী পতাত অসুবিধা আপুনি মিক্সিৰ যিটো পিঠাগুড়ি আৰু ঢেঁকী পিঠাগুড়িৰ মাজত বহুত পাৰ্থক্য আছে গতিকে সেইকাৰণে ঘৰৰ একেবাৰে জুইত বনোৱা যিকেইটা পিঠা বা গেছৰ টেৱাত বনোৱা যিকেইটা পিঠা যথেষ্ট পাৰ্থক্য আছে গতিকে সেইখিনিকে মানুহক যিটো অতীতৰ আমাৰ সোৱাদ যিটো থলুৱা সোৱাদ যিটো মানুহৰ টেষ্ট দি ভাল লাগি আছে সেই টেষ্টটো যাতে আমি দিব পাৰোঁ মানুহক আৰু আমাৰ গাঁৱৰ মহিলাসকলো যাতে স্বাৱলম্বী হৈ আহে তেওঁলোকে যাতে তেওঁলোকৰ থলুৱা বস্তুখিনি বজাৰত বিক্ৰী কৰি 2 টকা পাওক তেওঁলোকো যাতে উন্নতি পথত আগবাঢ়ক সেইখিনি গোটেইখিনি
আমি চিন্তা কৰি আমি এই ভোগালী মেলা আয়োজন কৰিছোঁ। আৰু এটা কথা মাজতে সুধি লওঁ যে আমি এই যে দেখিছোঁ যে এই পিঠাগুড়ি হওক বা নাৰিকলৰ লাড়ু সান্দহ এই সকলোখিনি এনেকুৱা একেবাৰে থলুৱাভাৱে প্ৰস্তুত কৰা হয়নে নহয় সেইখিনি আপোনালোকে কেনেকৈ মানে ডিফাইন কৰিছে, কথাটো কেনেকৈ নিশ্চিত কৰিছে? হয়, এইখিনি আমি কৰাৰ আগত একচুৱেলি আমাৰ যিখিনি ব্লক আছে ব্লকে তেওঁলোকক আগতীয়াকৈ বহুতখিনি এছ এছ জিৰ লগত যোগাযোগ কৰে, তেওঁলোকৰ বস্তুখিনি চাই ক'ত কি আছে সেইখিনি তেওঁলোকে ফিল্ড লেভেল ভেৰিফাই কৰে, বা আমি যিকোনো সময়তে আমি ফিল্ডত যাওঁ, বাইদেউহঁতৰ লগত কথা পাতোঁ, ক'ত কি হৈ আছে আমি চাওঁ, ক'ত কি উৎপাদন আছে, আমাৰ ব্লকৰ কোনোবা এজন ষ্টাফক যদি বা কোনোবা এগৰাকী আমাৰ যিখিনি এক্টিভ মেম্বাৰ আছে তেওঁলোকক যদি সোধা যায় তেওঁলোকে কৈ দিব পাৰে যে আমুক যদি বাইদেউ ঘৰত আমুকটো খুব ধুনীয়াকৈ হয় বা আমুকটো খুব সুন্দৰকৈ হয়, গতিকে সেইখিনি বস্তু আইডেণ্টিফাই কৰি যিখিনি একেবাৰে ভাল বস্তু সেইখিনি বস্তু আমি বজাৰলৈ আনিব লাগে। মুঠৰ ওপৰত কোনো সন্দেহ নাই, এতিয়া নগৰীয়া যিসকল অসমীয়া আছে তেওঁলোকে ভোগালী বিহুটো উদযাপন কৰিবৰ কাৰণে, ভোগালী বিহুত ভোগ কৰিবৰ কাৰণে আৰু হাবাথুৰি খাব নালাগে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান লখিমপুৰে যি আয়োজন কৰিছে ত্যাগ ক্ষেত্ৰত তিনিদিনৰ কাৰণে ভোগালীৰ বিশেষ মেলা, এই মেলালৈ আহিলেই হ'ল মাত্ৰ হাতত কেইটামান পইচা আৰু মোনাখন লৈ আহিব, কাৰণ ইয়াত ভোগৰ সামগ্ৰী উপচি আছে, বস্ত্ৰৰ পৰা আৰম্ভ কৰি জা জলপান পিঠা পনা ইত্যাদি সকলো, লগতে আছে মহৰ দৈ। মাত্ৰ আহি বাপতি খাওন যিটো অসমীয়াৰ বিহু সেই বিহুটো উদযাপন কৰিলেই হ'ল। কিন্তু এটা কথা ক'ব লাগিব যে সৰ্বত্ৰে এতিয়া বিশ্বায়নৰ যুগ চলিছে, সকলোৱে দেখা পোৱা যায় যে ভাৰতবৰ্ষৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে নিজৰ নিজৰ কৃষ্টি সংস্কৃতিক বিশ্বমুখী কৰিবলৈ যত্ন কৰিছে। ঠিক সেই মুহূৰ্তত অসমীয়াৰ বাপতি খাওন ভোগালী বিহুক লৈ লখিমপুৰ জিলা যি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আছে তেওঁলোকে যি পদক্ষেপ গ্ৰহণ কৰিছে নিতান্তই সেয়া শলাগ ল'বলগীয়া।